आईना पावर्ड बाय रूप मंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिसे भय ना खाबा एतिया टाइगर आहिबो ইন্ডিয়া হৈ পৰিল আইডিয়া 4G হুক লুক লুক আইডিয়া 4G ইন্ডিয়াৰ সমান বৃহৎ নেটৱৰ্ক আৰু কি হ'ল কান্দিছা কিয় ধেমালি কৈছেহে নাই কৰা সিরিয়াসলি কইছে বাহু কোয়াসন কোয়া মায়ে কি বলি কইছে মায়ে কইছে মই জন্ম দিয়া সোয়ালি জনি বলে এজনি হবই নরে তার মানে মই মার সোয়ালি ন হয় কার সোয়ালি মই মোর ঘর কত এইখন ঘরলি কেনে কা আহিলু ইমান দিনে এইবোৰ কথা নজনা কি আছিল ভালেই আছিল এতিয়া জনার পাছত মই কেনে কই থাকিম তোমার প্রকৃত মা দেউতাক পাম জানো বিচাৰিলে কিয় নাপাম পামেই কিন্তু এটা কথা কি ইমান দিনৰ পাছত সেই মানুহহালক নিজৰ মাক দেউতাক বুলি ভাবিব পাৰিম জানো তেনেহলে এওঁলোককে নিজৰ মা দেউতা বুলি ভাবি থাকা ভালেই হৈছে কথাটো নজনা হলেও বেলেগ কথা আছিলে এতিয়া জানিলো যেতিয়া কেনেকৈ ভাবিম তেনেহলে নাভাবিবা তাৰ মানে মোৰ মা দেউতা নাই বুলিয়ে ভাবিব লাগিব উপায়টো নাই তুমি যেতিয়া এতিয়া কাকোৱে নিজৰ মা দেউতা বুলি ভাবিব নোৱাৰা তেনেহলে নাই বুলিয়েতো ভাবিব লাগিব এতিয়া কেনেকৈ থাকিম ভাইটি অ ভাইটি ভাত বাঢ়ি থৈছোৱা নাই নাই মই খাব নোৱাৰো নোৱাৰো মই খাব ভাইটি নাহো কিয় মই অলপ শুই দিওঁ মূৰটো বিষাইছে আ ভাইটি কোৱাচোন মধু মই সৰু বাইদেউৰ লগত কথাটো পাতিছোঁ কি আপোনাক ঘৰলৈ যাবলৈ দিয়া কথাটো কি কথা পাতিছিলা বেলেগ একো কথা পতা নাই এইবোৰ কাৰণে আপোনাক ঘৰলৈ যাবলৈ নিদিয়াটো বৰ বেয়া কথা হৈছে বুলি কৈছোঁ তুমি এইবোৰ কথা পাতিব নালাগিছিল মধু তেওঁলোকে তোমাক বেয়া পাব নহয় তেওঁলোকে একো বেয়া পোৱা নাই সৰু বাইদেউৰ কথাটো টানি ধৰা নাই যেতিয়া মোৰ মতে চব ঠিক হৈ যাব আপুনি চিন্তা কৰিব নালাগে মই জোৰ কৰি ঠিক কৰিব বিচৰা নাই প্ৰয়োজন হ'লে মই নিজে অশান্তিত থাকিম কিয় অশান্তিত থাকিব আপুনি কিবা ইয়াত অশান্তিত থাকিবলৈ আহিছে নি ভবামতে সকলো কথা হয় জানো চেষ্টা কৰিব লাগিব ভবামতে নহ'ল বুলি আপুনি এৰি দিবনে মই ডাঙৰ বাইদেউক জানো নহয় মানুহজনী বহুত সহজ সৰল আনৰ দুখ বেছিদিন সহ্য কৰি থাকিব নোৱাৰে পিছত চাব আপোনাক নিজে ক'ব আপোনাক ঘৰলৈ যাবলৈ নাজানো আৰু আপুনিহে নাজানে মই জানো নহয় সেইকাৰণে আপোনাক কথাখিনি ক'বলৈ আহিলোঁ যাতে আপোনাৰ মনটো পাতল হয় হওক দিয়া তুমি যে মোক অলপ হ'লেও বুজি পাইছা ভাল লাগিছে নিজে ভুক্তভোগী নহয় জানো নিজে ভুক্তভোগী হৈ যদি আনক সহায় নকৰোঁ কেনেকৈ হ'ব কওকচোন বাপৰে তুমি দেখোন কথা ক'ব নাজানো বুলি কোৱা ইমান ডাঙৰ ডাঙৰ কথা কোৱা ল'ৰাজনে কথা ক'ব নাজানো বুলি কিয় কোৱা মুখৰ পৰা ঘপকে ওলাই গ'ল পটকে কৈ দিলোঁ আৰু ই শচীন ক'ত গ'ল নাজানো ইউ যে কি নহয় কি বা কামত লাগি থাকে সি যি টি কামত লাগি থাকক আৰু ইয়াত মই ফচি মৰিছো
তহঁতৰ এই বস কেতিয়া আহিব? সোনকালে মাতি দে, মই এইবিলাক দায়িত্ব লৈ থাকিব নোৱাৰো নহয়। তহঁতৰ কাম উলিয়াই দিয়া মানুহ মই উলিয়াই দিছোঁ, কেতিয়া মাতিবি? কি বছক সোনকালে মাতিব পাৰিবি নে নোৱাৰ? এনেই মাতি থাকিব নালাগে, কাম শেষ হ'লে নিজে আহিব। ইয়াৰো বৰ ডাঙৰ ডাঙৰ কথা। কেতিয়া গ'ল তাই? অলপ আগতে। তোমালোকৰ ঘৰৰ মানুহে চাগে এতিয়া আমাৰ ঘৰলৈ আহিবলৈ অসুবিধা নাপাব চাগে। মই কি উত্তৰ দিম আপোনাক? আচলতে মই বৰ লাজ পাইছোঁ, দুখো লাগিছে। আমাৰ ঘৰখনৰ মানুহৰ কাৰণে এজনী ছোৱালীয়ে আৰু আপোনালোকৰ ঘৰখনৰ মানুহবোৰে ইমান কষ্ট পাব লগা হৈছে, সঁচাকৈ মোৰ বৰ দুখ লাগিছে। সেয়া আমাৰ ভাগ্য, বুজিছা? তুমি মিছাতে নিজক দুখিছা। নহয় খুৰী, আপোনালোকৰ ভাগ্যই কি বিচাৰিছে মই নাজানো, কিন্তু আমাৰ ঘৰৰ মানুহখিনিৰ কাৰণে যে আপোনালোকে কষ্ট পাইছে সেয়া সঁচা কথা। সকলোৱে মানি লোৱা কথা এটা তেওঁলোকেনো কিয় মানি নল'ব? মই সেইখিনিতে আমাৰ ঘৰৰ মানুহখিনি ব্যতিক্ৰম বুলি ভাবিছিলোঁ। সকলোৱে মানি লোৱা কথা এটা হয়তো আমাৰ ঘৰৰ মানুহখিনিয়ে মানি নল'ব। যি কথাৰ সত্যতা আছে নাই একো নিশ্চয়তা নথকাকৈ কিয় ধৰি লোৱা কথা এটা মানি ল'ব? কিন্তু এতিয়া যি দেখিছোঁ, আমাৰ ঘৰখনৰ কাৰণে আপোনালোকে বেছি কষ্ট পাব লগা হৈছে। কষ্ট নহয়, তাইৰ কাৰণে যে আমি একো এটা ভাবিব পৰা নাই সেইটোহে ভাবি দুখ লাগিছে। বায়েক নাহিব বুলি জানিও তাই ওলাই গৈছে, অথচ আমি তাইক নাযাবি থাক বুলিও ক'ব নোৱাৰিলোঁ। কওঁ কেনেকৈ? আমিতো গায়ত্ৰীকো এৰিব নোৱাৰোঁ, কাক এৰিম, কাক ধৰিম? এইটো এতিয়া আমাৰ কাৰণে এটা ডাঙৰ প্ৰশ্ন। বাৰু তুমি বহা, অথনিৰ পৰা কথাহে পাতি আছোঁ, তোমাক একো এটা খাবলৈ দিয়া নাই নহয়, মই চাহ কৰোঁগৈ। নেদালক, সুখ নাই বুজিছে? একেবাৰে সুখ নাই, নাহিলে নহয় নকৰিলে নহয় কাৰণেহে কৰি আছোঁ। কি হ'ল দাদা? নকৰিলেতো উপায় নাই, খাম কেনেকৈ? মন বেয়া লাগিল বুলি যেনিবা ঘৰৰ ভিতৰত সোমাই থাকিলোঁ, খাম কি? মায়াৰ বান্ধোন নহয় জানো, চিঙি ওলাই আহোঁ বুলি ক'লেও ওলাই আহিব নোৱাৰি। পিছে এটা কথা, এই পৃথিৱীলৈ যোনেই আহে কষ্ট খাবলৈকে আহে, তাৰ বাহিৰে একো নাই। গৈ থাকোঁ দিয়ক, অফিচতো এগালমান ফাইল মেলি থৈ আহিছোঁ, কামখিনি নকৰিলে নোলাবগৈ। এই তামোলৰ পাছতো লিখি থ'ব দেই। হ'ব দিয়ক দাদা। কথা নোৱাৰো কি, কৈ থাকিলে অন্তই নপৰিব, আহিছোঁ দিয়ক। গৌৰীয়ে সিদিনা কথাখিনি ভুল বুজাৰ কাৰণে আজি মই বুজাই থৈ যাওঁ বুলিহে আহিছিলোঁ। তোমাৰ লগত গৈ অকলে অকলে গুচি অহাৰ কাৰণে সুধিছিলোঁ, নক'লে। সিদিনা মই তাইক দুখ দিবলৈ লৈ যোৱা নিচিনাহে হ'ল। তাই বেয়া পাই থকা নাই দিয়া, তুমি চিন্তা কৰিব নালাগে। মোৰ আকৌ মনটো বেয়া লাগি আছে নহয়, যি হ'ল হ'ল, তাইক কেতিয়াবা বুজাই দিব লাগিব। খুৰা অফিচলৈ গ'ল নেকি? মনটো অলপ বেয়া, অফিচত গৈ কি কাম কৰিছে ভগৱানেহে জানে। আৰু ভাইটি? আছে, তাই ওলাই যাওঁতে সি ঘৰত নাছিল, সেইকাৰণে তাৰ মনটো বেয়া। আজি সি সেইকাৰণে ৰুমতে থাকিব, ওলাই নাহে। এই সকলোবোৰ আমাৰ ঘৰখনৰ কাৰণে হৈছে। বৰমাই যদি অকণমান কথাবোৰ বুজিবলৈ চেষ্টা কৰিলেহেঁতেন মানুহবোৰে কষ্ট পাব লগা নহ'লহেঁতেন। বাৰু যি কি নহওক, আমি বৰমাক বুজাবলৈ চেষ্টা কৰিম, আপোনালোকে চিন্তা কৰিব নালাগে। জোৰ কৰিনো এইবিলাক কথা কাক বুজাবা, যিয়ে যেনেকৈ ভাবে। প্ৰয়োজন হ'লে জোৰ কৰিয়ে বুজাব লাগিব, উপায়তো নাই। নাই নাই, সেইবোৰ নকৰিবা, গায়ত্ৰীৰ প্ৰব্লেম হ'ব, এতিয়া তাইৰ সেইখনেই নিজৰ ঘৰ। হ'ব দিয়ক, বৰ প্ৰব্লেম হোৱাকৈ একো নকৰোঁ। তুমি উঠিলাই যে? মই গৈ থাকোঁ। যোৱাই নেকি? অফিচৰ পৰা বাহিৰে বাহিৰে আহিছিলোঁ, বেছি সময় ৰ'ব নোৱাৰিম। ঠিক আছে, তেনেহ'লে যোৱা। খুৰাক ক'ব মই অহা বুলি। ক'ম। আহিছোঁ। জীৱনৰ অকল এইটোৱে সমস্যা নহয়, ইয়াতকৈ বহুত ডাঙৰ ডাঙৰ সমস্যা আছে। সমস্যা দেখি ভাগি পৰিলে কেনেকৈ হ'ব? সমস্যা যিয়েই নহওক, যুঁজি জিকিব পৰাটোহে আচল কথা। আৰু আমি ইমানবোৰ মানুহ আছোঁ, তুমি কিয় চিন্তা কৰিছা? মই সমস্যালৈ চিন্তা কৰা নাই। যি সমস্যাৰ কাৰণে চিন্তা কৰি একো সমাধান কৰিব নোৱাৰোঁ, সেই সমস্যাৰ কথা চিন্তা কৰি কি কৰিম? আচলতে মোৰ কাৰণে এই ঘৰখনত অশান্তি হোৱাৰ কাৰণেহে মোৰ বেয়া লাগি আছে। বেয়া লগাৰ কোনো দৰকাৰ নাই, তুমি তোমাৰ কাম কৰি যোৱা। খুৰীয়েক বোৱাৰীয়েকেনো গভীৰভাৱে ইমান কি কথা পাতি আছে, ময়ো ভাগ লওঁ।
ভাগ ল'ব লগাকৈ একো কথা পতা নাই। টোপনি আহিছে নেকি? নাই যোৱা। কোৱা। মই এবাৰ সুমংগল শৰ্মাৰ ওচৰৰ পৰা আহোঁগৈ বুলি ভাবিছোঁ। কিয়? ঘৰখনত ইমানবোৰ খেলিমেলি হৈ আছে, দেখিছেই দেখোন। এইবিলাক ঘৰুৱা খেলিমেলি মংগল শৰ্মাই ভাল কৰিব পাৰিব জানো? ঘৰখনৰ দেখোন প্ৰতিটো বিপদ আপদতেই তেওঁ আমাক সহায় কৰি আহিছে। গতিকে মই ভাবিছোঁ তেওঁৰ লগত যদি কথাবোৰ আলোচনা কৰোঁ তেওঁ নিশ্চয় কিবা এটা সমাধান দিব। তুমি যাব খুজিছা যোৱা, মই তোমাক বাধা নিদিওঁ। কিন্তু এটা কথা, কোনোদিন কেতিয়াও অঞ্জনাই অলপ বেছি কৰাৰ দৰে কথা মোৰ আগত ক'ব লগা হোৱা নাছিল, কিন্তু আজি হৈছে। অঞ্জনা আৰু তোমাৰ মনৰ মিল নোহোৱাৰ বাবে কোনেও কাকো সহ্য কৰিব নোৱাৰা হৈছা। গতিকে মই নাভাবোঁ কিৰণ, সুমংগল শৰ্মাই বিধান দি আমাৰ ঘৰখনৰ খেলিমেলিবোৰ আঁতৰাব পাৰিব। মই বিশ্বাস কৰি তেওঁৰ ওচৰত যাব খুজিছোঁ। আপুনি এনে কথা কৈ কিয় মোৰ মনটো ভাঙি দিছে? মই তোমাৰ মন ভাঙি দিব খোজা নাই, মই তোমাক কথাখিনি বুজাইহে দিছোঁ। হ'ব দিয়া, তুমি যোৱা। বিশ্বাসে মিলয় হৰি বুলি কথা এষাৰ নাই জানো। বিশ্বাস কৰি তেওঁৰ ওচৰলৈ যাব খুজিছা যেতিয়া যোৱা, নিশ্চয় ভালেই হ'ব। এতিয়া নাযাওঁ, কাম কেইটামান আছে কৰি লওঁ। কথাটো মনত পৰা দেখি কৈ থৈ গ'লোঁ। ঠিকে আছে দিয়া, ভালেই কৰিলা। সুমংগল শৰ্মাই এইবোৰ সমস্যাৰ সমাধান কৰিব সঁচাই পাৰিবনে? মই এফালে যাওঁ, গাড়ী উলিয়া যা। ময়ো এফালে যাব লাগে, গাড়ী উলিয়া। তই ৰৈ আছ যে, নাযাওঁ কিয়? মইতো গাড়ী উলিয়াবলৈ কৈছোনে নাই?